ইয়েছ, পাইলছৰ সমস্যাটো একেই মানে। মেইন কথাটো হ'ল আপুনি অলপ আগতে মোক সুধিলে যে মানে গেষ্ট্ৰিকৰ সমস্যা। এই গেষ্ট্ৰিকৰ সমস্যা মানে আপোনাৰ আল্টিমেটলি কি হয়, যিটো আমাৰ কুষ্ঠকাঠিন্য, কুষ্ঠকাঠিন্যই আমাৰ পাইলছৰ মানে মেইন কাৰণ। কি হয় বিশেষকৈ মেক্সিমাম ক্ষেত্ৰতে যে সেই যেতিয়াই আমাৰ মানে যিটো পায়খানা ভালকৈ নহয়, তেতিয়াই আপোনাৰ পাইলছৰ আপোনাৰ বিভিন্ন মানে সমস্যা দেখা দিয়ে। আচলতে পাইলছ বোলা শব্দটো আচলতে মানে কি আৰু বিভিন্ন তিনিটা অৰ্থত আমি ব্যৱহাৰ কৰোঁ। কেতিয়াবা আমি ধৰক আপোনাৰ মানে গুজ্জদাৰ আমাৰ মাংস বাঢ়ি আহে, কেতিয়াবা আপোনাৰ গুজ্জদাৰ আপোনাৰ তেজ ওলায়, আৰু কেতিয়াবা আপোনাৰ ভিতৰত তাৰমানে বিভিন্ন আপোনাৰ পথৰ সৃষ্টি হয়। গতিকে মানে অৱস্থা অনুযায়ী আমাৰ বিভিন্ন নাম দিয়া হয়। তথাপি সহজ ভাষাত আমি পাইলছ বুলিয়ে কওঁ, মানে সৰ্বসাধাৰণ ভাষাত। গতিকে প্ৰথম কথাটো হ'ল আপোনাৰ মই আকৌ কৈছোঁ যে আপুনি সময়ত মানে আহাৰ গ্ৰহণ কৰাটো আৰু সময়ত টোপনি মৰাটো। কাৰণ যেতিয়া আপোনাৰ মানে কুষ্ঠকাঠিন্য হ'ব, কুষ্ঠকাঠিন্যৰ পৰাই এই বিভিন্ন মানে পাইলছৰ বিভিন্ন সমস্যাসমূহ আপোনাৰ হয়। গতিকে মেইন মানে প্ৰথম কথাটো মই সেই আকৌ সেই জীৱনশৈলীজনিত এই কথা আৰু জীৱনশৈলীটো। কাৰণ মইতো দেখিছোঁ মোৰ যিটো আউটডোৰত মই বিশেষকৈ আপোনাৰ গেছৰ সমস্যাটোৰ লগতে মই বিভিন্ন পেচেণ্টক চাওঁ, আৰু মই সদায় তেখেতসকলক সোধোঁ যে আপুনি ৰাতি কেইটা বজাত শুৱে। মই প্ৰথম সেইটো কথাই সোধোঁ, আৰু মেক্সিমাম কয় 12টা, চাৰে 12টা, কিছুমানে হয়তো 1টা। এতিয়া মেইন কথাটো হৈছে আমি আৰু মেইন কথাটো হৈছে আপোনাৰ জীৱনশৈলী আৰু খাদ্য অভ্যাস। তাৰপিছত মই সোধোঁ আপোনাক ৰাতিপুৱা কেতিয়া উঠে, কিছুমানে কয় যে 8টাত উঠোঁ, 7টাত উঠোঁ। মই প্ৰথম কি আহাৰ খায়, আমি কেতিয়াবা 11টাত খাওঁ, কেতিয়াবা নাখাওঁ একো নোখোৱাকৈ আপোনাৰ মানে 2টা বা 2:30 বজাত খাওঁ, 3টা বজাত খাওঁ। কিছুমানে কয় যে মোৰ দিনটো ভালকৈ খোৱাই নহয়, গতিকে ৰাতি মই নন ভেজ খাওঁ। চ' এই প্ৰথম কথাটো হ'ল আপোনাৰ মানে যিটো জীৱনশৈলী আৰু খাদ্য অভ্যাস, এই দুটা হৈছে মেইন আপোনাৰ কাৰণে মেইন সমস্যা। পাইলছৰ সমস্যাটো একেই মানে। মেইন কথাটো হ'ল আপুনি অলপ আগতে মোক সুধিলে যে মানে গেষ্ট্ৰিকৰ সমস্যা। এই গেষ্ট্ৰিকৰ সমস্যা মানে আপোনাৰ আল্টিমেটলি কি হয়, যিটো আমাৰ কুষ্ঠকাঠিন্য, কুষ্ঠকাঠিন্যই আমাৰ পাইলছৰ মানে মেইন কাৰণ। কি হয় বিশেষকৈ মেক্সিমাম ক্ষেত্ৰতে যে সেই যেতিয়াই আমাৰ মানে যিটো পায়খানা ভালকৈ নহয়, তেতিয়াই আপোনাৰ পাইলছৰ আপোনাৰ বিভিন্ন মানে সমস্যা দেখা দিয়ে। আচলতে পাইলছ বোলা শব্দটো আচলতে মানে কি আৰু বিভিন্ন তিনিটা অৰ্থত আমি ব্যৱহাৰ কৰোঁ। কেতিয়াবা আমি ধৰক আপোনাৰ মানে গুজ্জদাৰ আমাৰ মাংস বাঢ়ি আহে, কেতিয়াবা আপোনাৰ গুজ্জদাৰ আপোনাৰ তেজ ওলায়, আৰু কেতিয়াবা আপোনাৰ ভিতৰত তাৰমানে বিভিন্ন আপোনাৰ পথৰ সৃষ্টি হয়। গতিকে মানে অৱস্থা অনুযায়ী আমাৰ বিভিন্ন নাম দিয়া হয়। তথাপি সহজ ভাষাত আমি পাইলছ বুলিয়ে কওঁ, মানে সৰ্বসাধাৰণ ভাষাত। গতিকে প্ৰথম কথাটো হ'ল আপোনাৰ মই আকৌ কৈছোঁ যে আপুনি সময়ত মানে আহাৰ গ্ৰহণ কৰাটো আৰু সময়ত টোপনি মৰাটো। কাৰণ যেতিয়া আপোনাৰ মানে কুষ্ঠকাঠিন্য হ'ব, কুষ্ঠকাঠিন্যৰ পৰাই এই বিভিন্ন মানে পাইলছৰ বিভিন্ন সমস্যাসমূহ আপোনাৰ হয়। গতিকে মেইন মানে প্ৰথম কথাটো মই সেই আকৌ সেই জীৱনশৈলীজনিত এই কথা আৰু জীৱনশৈলীটো। কাৰণ মইতো দেখিছোঁ মোৰ যিটো আউটডোৰত মই বিশেষকৈ আপোনাৰ গেছৰ সমস্যাটোৰ লগতে মই বিভিন্ন পেচেণ্টক চাওঁ, আৰু মই সদায় তেখেতসকলক সোধোঁ যে আপুনি ৰাতি কেইটা বজাত শুৱে। মই প্ৰথম সেইটো কথাই সোধোঁ, আৰু মেক্সিমাম কয় 12টা, চাৰে 12টা, কিছুমানে হয়তো 1টা। এতিয়া মেইন কথাটো হৈছে আমি আৰু মেইন কথাটো হৈছে আপোনাৰ জীৱনশৈলী আৰু খাদ্য অভ্যাস। তাৰপিছত মই সোধোঁ আপোনাক ৰাতিপুৱা কেতিয়া উঠে, কিছুমানে কয় যে 8টাত উঠোঁ, 7টাত উঠোঁ। মই প্ৰথম কি আহাৰ খায়, আমি কেতিয়াবা 11টাত খাওঁ, কেতিয়াবা নাখাওঁ একো নোখোৱাকৈ আপোনাৰ মানে 2টা বা 2:30 বজাত খাওঁ, 3টা বজাত খাওঁ। কিছুমানে কয় যে মোৰ দিনটো ভালকৈ খোৱাই নহয়, গতিকে ৰাতি মই নন ভেজ খাওঁ। চ' এই প্ৰথম কথাটো হ'ল আপোনাৰ মানে যিটো জীৱনশৈলী আৰু খাদ্য অভ্যাস, এই দুটা হৈছে মেইন আপোনাৰ কাৰণে মেইন সমস্যা।